नमस्कार, मोर नाम श्री सब्यसाची बरा। मैं ब्रह्मपुर समष्टिर राज्यिक प्रतिनिधि है। मोक दायित्व दिछे दले। आजि जिहेतु दशम प्रतिष्ठा दिवस आम आदमी पार्टी, तार कारणे आमि जिला सम्पादक आरु मय आमि रास्ताते रखि आछिलु जे आमि जिमानखिनि निमन्त्रित अतिथि आछिल तेओलोकक जे आदराय आनिबोले आमि रास्ता रखि आछिलु, सांलप खालु रास्ता रखि आछो। हे ठीक हे मुहूर्ततে দুজন ব্যক্তি আহিলে, দুজন ব্যক্তি আমি ধৰিব নোৱাৰিলোঁ, আমি গমে নাপালোঁ। আমি আলোচনা কৰি আছোঁ যিহেতু কোন কোন আহিব আৰু কিমানজন আহিবলৈ বাকী আছে। সেইটো সময়তে দুজন আহিলে, দুজনে আহি পেলাই চিয়াহি ঢালিছে আৰু তেওঁলোকে বিজেপি জিন্দাবাদ ধ্বনি দি গুচি গৈছে। আমি গমে নাপালোঁ, পিছতে আইডিয়া পাইছোঁ যেতিয়া আমাৰ আগত থকা সন্মুখত থকা মানুহবিলাকে চিঞৰিছে আপোনালোকক চিয়াহি ঢালিছে বুলি, তেতিয়াহে আমি আইডিয়া পাইছোঁ যে আমাক চিয়াহি ঢালি গুচি গৈছে আৰু বিজেপি যে এইটো বহুত মৰ্মাহত হোৱা ঘটনা। যিহেতু ৰাজনীতি এনেকুৱা নিকৃষ্টকাণ্ড হ'ব নালাগে আৰু যদি কিবা কাৰোবাৰ কিবা ক'বলগীয়া আছে তেনেহ'লে আমাক খোলাকৈ আহি ক'ব পাৰে, কাৰণ এইটো ৰাজনীতি, এই ৰাজনীতিটো নিকৃষ্ট ৰাজনীতি। আৰু যিহেতু তেওঁলোক যোন দুজনেই নহওক, তেওঁলোকে যিহেতু ইয়াৰে বাসিন্দা আমি জানো, কাৰণ বেংগালোৰৰ পৰা বা গুজৰাটৰ পৰাতো ইয়াত আহি নাহে, তেওঁলোকে এই ৰাজনীতিটো, এই মানসিকতাটো যাতে আঁতৰাই দিয়ে। কাৰণ অনাগত দিনত বিজেপি চৰকাৰে ভয় খাইছে যে অসমত আৰু কি পৰিৱৰ্তন হ'বলৈ গৈ আছে, সেইকাৰণে বিজেপি চৰকাৰে আজি এনেকুৱা এটা পদক্ষেপ লৈছে মই ভাবাত। কিন্তু যদি তেওঁলোকে লোৱা নাই ডেফিনেটলি ভাল কথা, কিন্তু মই জানা তেওঁলোকে ল'ৰাকেইটাই বিজেপি জিন্দাবাদ ধ্বনি দি গৈছে, এইটো মৰ্মাহত হোৱা ঘটনা। আৰু মই বিশেষ একো নকওঁ, কাৰণ আমি, মই যিহেতু ৰহাৰ বাসিন্দা, ৰহাতে থাকোঁ, আমি নগাঁও জিলাৰে ল'ৰা, ইয়াৰে ঘৰ মোৰ, এইটো বহুত দুখ লগা কথা, যোনেই নামাৰক, কিন্তু এইবিলাক কামৰ পৰা বিৰত থাকিব লাগে আৰু এইবিলাক কাম কৰাটো বহুত লাজৰ কথা। আমি দেশপ্ৰেম, সততা, সত্যতা, শুদ্ধতা এইবিলাক চাই আমি দল এটাত যোগদান কৰিছোঁ আৰু দলটো আগুৱাই নিয়াত আমি কাম কৰি আছোঁ, ৰাইজৰ হকে কাম কৰিছোঁ। আমি ব্যক্তিগত স্বাৰ্থত আম আদমি পাৰ্টীয়ে কাম নকৰে, সদায় ৰাইজৰ হকে কাম কৰে। সেই প্ৰেক্ষাপটত, সেই বস্তুটোত বিজেপিয়ে আজি ইমানেই ভয় খাইছে, ইমানেই কুণ্ঠাবোধ কৰিছে যে তেওঁলোকে আজি চিয়াহি দলিওৱা কণ্ডিশ্যনত আহি গৈছে। তেনেহ'লে ভাবি চাওক কিমান তললৈ নামি গৈছে দলটো। সেইটো কাৰণে সকলো সজাগ হওক, সচেতন হওক। আৰু এইবিলাক কাণ্ডৰ পৰা যোৱা সিদিনাখন অলপতে আমি নিউজত পাই আছোঁ যে গুৱাহাটী পাঞ্জাবাৰীত যিটো ঘটনা হৈছে, কালি পৰহি যদি আমাক তেনেকৈ ৰাস্তাত ৰখি থাকোঁতে কোনোবা এজনে গুলিয়াই থৈ যায়, এইটো বহুত দুখ লগা কথা। এতিয়ালৈকেতো সেইকেইজনক উলিয়াব পৰা নাই, আজি চিয়াহি মাৰিছে, কাইলৈ পৰিলে আমি হয়তো, কাৰণ আমাৰ মুখখন আহি থাকে, আমাৰ মুখখন চিনি পায়, কাৰণ আমি ৰাইজৰ কাষত যাওঁ। তেনেহ'লে আমাক কেতিয়াবা যিকোনো মুহূৰ্ততে যিকোনো ঘটনা আমাৰ লগতো ঘটিব পাৰে। সেইটো কাৰণে মই বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ, এইবিলাক ৰাজনীতি, এনেকুৱা নিকৃষ্ট ৰাজনীতি যাতে নকৰে।